नमस्कार आपनालोक सकलके स्मार्ट इन आसाम यूट्यूब चेनेलटो लै स्वागतम जनाइछो। तो आपनालोक जे हकले जेएनएम नार्सिंग एन्ट्रेन्स एग्जामत अवतीर्ण हबो आपनालोकर परीक्षा लय माजत मात्र 6टा दिन आसे आरो एई 6टा दिनत आपनालोके फालदरे जदि प्रिपरेशन करिम बुली भाबिसे आपनालोक आमार गाइडबुकखोन डाउनलोड करि प्रिपरेशन करबो पारे जिखोन आपनालोके बर्तमान समयत डाउनलोड करिले 70% रेहाय मूल्यत डाउनलोड करि लबो पारिबो न्यूनतम मूल्यत आपनालोके डाउनलोड करि लबो पारिबो किछु समयर बाबे आपनालोकर कारणे एई बिशेष रेहाय उपलब्ध करा होइछे जेतु आपनालोक তে বহুতে ডাউনলোড কৰিব পৰা নাছিল অৰ্থৰ অভাৱৰ কাৰণে ন্যূনতম মূল্যত আপোনালোকে ডাউনলোড কৰি লব পাৰিব আৰু এই 6 দিনত ফালৰ প্ৰিপৰেশ্যন কৰিব পাৰিব 100% আপোনালোকৰ স্কোৰ ইনক্ৰিজ হ'ব। তো ডাউনলোড লিংক ডিসক্রিপশন বক্সত দিয়া আছে পলম নকৰি ডাউনলোড কৰি লব পাৰিব। সো ইতিমধ্যে প্ৰকাশ পাইছে জেএনএম নার্সিংৰ এন্ট্ৰেন্স এক্সামৰ কাৰণে পিডিএফ গাইডবুক যিখন আপোনালোকে ডাউনলোড কৰি মোবাইলতে পঢ়িব পাৰিব। ডাউনলোড লিংক এই ভিডিওটোৰ তলত ডিসক্রিপশন বক্সত পাই যাব। সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি লব পাৰিব। সেই লিংকত ক্লিক কৰিলে আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন ইন্টাৰফেস আহি পৰিব। তো আপোনালোকে নিশ্চয় দেখা পাইছে জেএনএম নার্সিং এন্ট্ৰেন্স এক্সাম ই গাইডবুক পিডিএফ বুক ফৰ জেএনএম নার্সিং এন্ট্ৰেন্স এক্সাম 2022। তো আপোনালোকে এটাই ডাউনলোড কৰি লব যদি আপোনালোকে রেহাই মূল্য ডাউনলোড কৰিব বিচাৰে 57% রেহাই আছে। সো এইখন গাইডবুকত আপোনালোকে লাভ কৰিব জেনেৰেল ইংলিছ লাভ কৰিব জেনেৰেল মেথমেটিক্স লাভ কৰিব আৰু জেনেৰেল সায়েন্সৰ আপোনালোকে বায়োলজি কেমেষ্ট্ৰি ফিজিক্স লাভ কৰিব লগতে মিক্স এমচিকিউ লাভ কৰিব। তো আগন্তক জেএনএম নার্সিং এন্ট্ৰেন্স এক্সামৰ কাৰণে যথেষ্টখিনি উপকৃত হ'ব পাৰিব।